লোমহৰ্ষক ঘটনা কঁপি উঠিল লংকা। এসপ্তাহে ঘৰৰ চৌহদত শাবিদ আহমেদে পুতি থৈছিল পত্নীৰ। কিমান দিন হ'ল? যোৱা মঙলবাৰ ৰাতি। তাৰপিছত তই কি কৰিলি? খানা আৰম্ভ কৰিলি, মাটি দি ঢাকি থৈ দিছে। এতিয়া আমি যদি ইয়াত খানো তেনেহ'লে আমি পাই যাম। পত্নীক হত্যা কৰি কাল্পিত শাবিদ আহমেদে পুতি থলে এসপ্তাহে। নাম কি? পাৰ্বিনা বেগম। তই মাৰিলি, কিহেৰে মাৰিলি? দুপাটা দি। 21 তাৰিখ মঙ্গলবাৰে নিশা পত্নীক কেনেকৈ হত্যা কৰিছিল চিন ৰিক্ৰিয়েট কৰি দেখুৱালে অপৰাধীয়ে। তাৰপিছত সেই স্থানলৈ আৰক্ষীক লৈ যায় য'ত গাঁত খান্দি পুতি থৈছিল পত্নীৰ মৃতদেহ আৰু ক'লে গাঁত খান্দিলেই ওলাই পৰিব মৃতদেহটো। নাম কি? পাৰ্বিনা বেগম। তই মাৰিলি, কিহেৰে মাৰিলি? দুপাটা দি। মেইন কাল্প্ৰিট শাবিদৰ বাসগৃহত আৰক্ষী উপস্থিত হৈ অপৰাধীৰ স্বীকাৰোক্তিৰ ভিত্তিত ঘৰৰ চৌহদৰ নাৰ্চাৰীত গাঁত খান্দি উদ্ধাৰ কৰে পাৰ্বিনাৰ মৃতদেহ। এজন ব্যক্তিয়ে তেওঁ থানাত উপস্থিত হৈ ক'লে যে তেওঁ পত্নীক হত্যা কৰি পুতি থৈছে। গতিকে তেওঁৰ কথামতে আমি আহি পত্নীৰ মৃতদেহটো পুতি থোৱা জেগাৰ পৰা আমি উদ্ধাৰ কৰিছোঁ আৰু আমি গোটেই চিনটো আমি ৰিক্ৰিয়েট কৰিছোঁ, ৰিকনষ্ট্ৰাকশ্যন কৰিছোঁ। কেনেকৈ তেওঁ হত্যা কৰিলে, কেনেকৈ তেওঁ পুতি থ'লে, তেওঁ গাঁত খান্দিছিলে, সেই গাঁত খন্দা মানে যিখন সঁজুলি ইউজ কৰিছিলে সেইটো আমি উদ্ধাৰ কৰিছোঁ। কাল্পিত স্বামীৰ এয়া দ্বিতীয়টো ঘটনা। ইয়াৰ পূৰ্বে প্ৰথম পত্নীক হত্যা কৰিছিল ডিমাপুৰত 2 বছৰমান আগতে আৰু তাৰ প্ৰথম মাইকীক ডিমাপুৰত হত্যা কৰিছে। এইটো কেছ এতিয়াও চলি আছে, তাক সুধিছোঁ, সি কৈছে হয় চলি আছে। বৰ্তমান সমগ্ৰ ঘটনাক লৈ তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। খোজাইৰ পৰা বিশ্বজিৎ চক্ৰৱৰ্তীৰ ৰিপৰ্ট, টাইম 8।